कारण सप्तम श्रेणी मरमर छात्र छात्री सकल आज आम कोविड नाइन्टीन कारण लकडाउन हो आसो और लकडाउन कालचोवा तुम लोग जथेष क्षति हो गल और ये क्षतिखि पूरण कर अर्थे मैं तुम लोग विज्ञान विषय एटि पाठ इत मैं भिडिओ बनाई और इतना चार भाग कर लैसो और नाम दी वन टू थ्री फोर यारे यू मोर प्रथम नम्बर वन एतिया आमी आमार विज्ञानर एटा पाठलै गुछि जाम हेई पाठटोर आमी आलोचना करूँ ठीक आछे एतिया तोमालोके मोर हातत कि आछे कबासुन एइखन कागज कागज गुड ये कागज खनर इटु दिख इटु प्रस्थ आमि जेते गणित करिसिलु तेतिया पाइसिलु जे इटु लेंथ इटु ब्रेथ है ना इटु दिख इटु प्रस्थ है आको ए कागज खनर सारी पिने सारीटा कोन आसे है ना हाय ए कागज खन बर्गाकृतिर है ना हाय यार आकृति गम पाइसु है ना आकार गम पाइसु है ना यार केने कुआ डांगोर है ना एतिया ए कागज खनरे मय किबा एटा बनाम तोमालोके साई थाकिबा दे देखिसा एखन मय की बनाइसु नाउ हे नाउ नाउ बनाइसु आगते की आसिल इखन बर्गाकृतिर एखन कागज आसिल एतिया किन्तु एखन आरु तुम लोग खुदिले कि कागज कबा ने ओन किबा कबा नाव कबा है ना आगते कागज आसिल कागज गुछि एति कि हल नाव हल है ना एतिया नाव खनर किन्तु आमी आकार आकृति बेलेग देखि आसो देखिसु ना नाय कागज खनत आकार आकृति बेलेग देखिसु इयात आकार आकृति बेलेग देखिलु है ना एतिया नाव खनर पुरा आमी आकौ कागज खन घुराई पाम ने नाय पाम पाम न गुड तुम लोग तमाने बुझी पासा जो कागज नावर आको आम कागज पा ठीक है मैं नाव खुली दीसूँ आम चाँ कागज आगर दरे पाने ना कागज आगर दरे पाल है ना इ आकृति सलै कि एन नाव आको कागज इार कागज जी गुणागुण ठीक थके है ना इतना मैं और एक बस्तु बना यू मैं कि बनाल लारू लारू है ना यू मैं एक लारू बनाल ये लारूटर आकृति आकार बेलेग हो गल कागज दरे ना इन खुलिले आम आको कागज पा ने ना पा न खुली चाँ आको आमी कागज दरे पाई देखिसा ये चारिकोणिया पाई इत अगज अखरा मखरा हल कि अखरा मखरा खी कि ठीक करिबो पारिम सेकारणे आम कि हल कागज आगर दरे घूरई पाल इार गुण बा धर्म नष्ट न बुझि पैसा ठीक आछे आरु एटा बस्तु सोआ मोर हातत एइटु कि आछे सासुन देखिसा देखिसो कि आछे मोर हातत एइटु बरफर टुकुरा बरफर टुकुरा है ना एइ बरफर टुकुराटु मय एटा ग्लासत लइ लम कत लम ग्लासत लइ लम ग्लास मैं बरफर टुकुरा ललो लिया मैं यू अलग जोारी थम जोारी नाथकिल दिले हम बुझिशा इतना सबा मैं इतना कि पा जोारी थकिले सोकाले अलग सोकाले है ये जोारी चुनाव ये ऊल्स बरफ तो
দেখিছা হে বরফৰ পৰা কি ওলাইছে পানী হয় ন মানে বরফৰ পৰা আমি কি পালো পানী পালো এতিয়া তোমালোকে কোৱাচোন এই পানীৰ পৰা আকৌ বরফ পাম নে নাই গুড পাবা কেনেদৰে পাবা গুড গুড চেষ্টা কৰিলে ন এই পানীখিনি আমি আকৌ যদি চেষ্টা কৰোঁ চেষ্টা কৰিলে কি পাম বৰফটো পাম হয় না ইয়াত বৰফ হৈছে আকৌ পানী হৈছে কিন্তু পানীৰ গুণাগুণ ইয়াত নষ্ট হোৱা নাই সেই পানীখিনিৰ পৰা আকৌ বৰফ হয় বুজিছা অকল কি হৈছে অৱস্থাৰ সলনি হৈছে বৰফটো গোটা অৱস্থা আৰু পানীখিনি জুলীয়া অৱস্থা হয় না অৱস্থাৰ পৰিৱৰ্তন হৈছে এতিয়া আৰু এটা বস্তু লৈ চোৱা মোৰ হাতত এইখন কি আছে জানা নেকি কোনোবাই মোৰ হাতত এইখন দেখিছা দেখিছানে নাই দেখিছোঁ অঁ এইখন কি এইখন হ'ল হেক্সোব্লেড বুজিছা বুজিছোঁ কি নাম ক'লোঁ হেক্সোব্লেড হেক্সোব্লেড তোমালোকে আজি দেখিছা তাৰমানে নহয় দেখিলেও তহঁতে এইটো জানা নাই এইটো হেক্সোব্লেড বুলি ঠিক আছে এইখনৰ নাম হেক্সোব্লেড এই হেক্সোব্লেডখন কিহেৰে তৈয়াৰী লৰে তৈয়াৰী এইটো কিন্তু তোমালোকে দেখি গম পাইছা এইটো লৰে তৈয়াৰী ঠিক আছে এতিয়া ইয়াৰ এটা মূৰত মই এনেকৈ কাপোৰ মেৰুৱাই লৈ আনটো মূৰ মই জুইত যদি এনেকৈ সুমাই দিওঁ কিছু সময় ধৰি থকাৰ পিছত মই যদি এইখন উলিয়াই আনো ইয়াত আমি কিবা পৰিৱৰ্তন দেখা পাম পাম কি আগটো ৰঙা হোৱা দেখা পাম গুড এই জুইৰ মাজত থকা অংশখিনি আমি কি ৰঙা দেখা পাম হয় না এতিয়া এই ৰঙা হোৱা হেক্সোব্লেডখন আকৌ যদি আমি চেঁচা হ'বলৈ দিওঁ চেঁচা হোৱাৰ পিছত এই হেক্সোব্লেডখনৰ কিবা পৰিৱৰ্তন দেখা পাম নেকি নাপাওঁ কিয় নাপাওঁ যে লডোখৰ আমি গৰম কৰিলেও এইটো আগৰ দৰে থাকে এইখনৰে আমি লো কাটোঁ আৰু সেই লো কাটিলেও আগতেও যেনেকৈ কাটিছিলোঁ গৰম দিয়াৰ পিছতো আমি কাটিব পাৰিম অৰ্থাৎ ইয়াৰ যিটো গুণাগুণ এইটো নষ্ট হোৱা নাই গৰম দিলেও এইটো ঠিকেই আছে বুজি পাইছা এতিয়া আৰু এটা বস্তু চোৱা কেনেকুৱা ধৰা মই এটা গ্লাছত পানী ল'লোঁ এই পানীখিনিত নিমখ নাইবা চেনি যিকোনো এটা গুলিলেও হৈ যাব ইয়াত মিহলাই দিলে হৈ যাব হয় চেনি নহয় কি নিমখ হয় এতিয়া মই ইয়াত মিহলাই দিম দেখিছা দেখিছোঁ মিহলাই দিছোঁ কিবা এটা মিহলাইছোঁ চেনি নহ'লে নিমখ হয় মিহলাই কি কৰিম এইয়া চা তলত দেখা পাইছা ন এইবিলাক আছে এতিয়া মই এইবিলাক কি খদালি এইবিলাক একদম মিহলাই দিম দেখিছা মই ইয়াত চেনি নাইবা নিমখ কিবা এটা দিছোঁ দেখিছা মিহলি হৈছে ইয়াৰ তলত নাই হয় না এতিয়া এইটো খাই চোৱাচোন তোমালোকে কেনেকুৱা পালা মিঠা মিঠা তুমিও খাবা নেকি খোৱা মিঠা পালোঁ মিঠা পালা তুমিও তাইকো দিয়া তুমিও মিঠা পাইছা তাৰমানে কি এইটো খোৱাতে কি লাগিছে মিঠা হয় ন
তার মানে ইয়াত মই কি দিছো চেনি চেনি গুড চেনি দিছো চেনি দিয়ার কারণে এটু মিঠা লাগিছে চেনি চেনি কেনেকুয়া লাগে মিঠা লাগে নহয় এই চেনি মিঠা কারণে এটু মিঠা লাগিছে কিন্তু চেনি কিনি কি হইছে ইয়াত মিহলি হইছে হয় না কিন্তু চেনির যেটু গুণ মিঠা গুণ এটু কিন্তু ইয়াত আছে হয় না ঠিক আছে আমি এইবারত তোমালোকে ঘরত খোৱা নে নাই ইয়াত নেমু আর অকমান নিমখ দি এটু সরবত হিসাবে খায় এটু এটা দ্রব হয় ইয়াত কিন্তু চেনির গুণাগুণটো ঠিকই থাকিল নেমু দিলে নেমুরও গুণাগুণ ঠিকই থাকিব টেঙা টেঙা লাগে নহয় আকৌ নিমখ দিলে অলপ নিমখিয়া যেন লাগিব হয় না ঠিক আছে ইয়াত কিন্তু চেনির গুণটো আমি পাইছো মিঠা হয় না এতিয়া এইবোৰৰ পৰা আমি পদার্থৰ কিবা এটা আছে বুলি বুজি পাইছো ন কি আছে পদার্থৰ এটা ধর্ম থাকে প্রতিটা পদার্থৰ ধর্ম থাকে অর্থাৎ পদার্থৰ কি আছে ধর্ম আছে হয় না আৰু এই ধর্মবোৰ আমি যিবিলাক ধর্ম দেখিলোঁ এইবিলাকক আমি সাধাৰণতে বাহিৰৰ পৰাই দেখিছো হয় না আমি এনেই দেখি লো এইটো লোরে নির্মিত আমি দেখিছো হয় না এইটো ধর্মবিলাক আমি এনে দেখা পাও গোটা জুলিয়া হয় না এতিয়া এই ধর্মবোৰ কি কি ইয়াত সেই কাগজখনত আকার আকৃতি হয় না আকৌ অবস্থা এই বরফৰ সেইটো অবস্থা হয় না জুলিয়া অবস্থা গোটা অবস্থা হয় না আকৌ রং এইবিলাক হল পদার্থৰ ধর্ম আর এই ধর্মবোৰক আমি বাহিৰৰ পৰাই দেখা পাও কারণে ইয়াক আমি ভৌতিক ধর্ম বুলি কও কি ধর্ম বুলি কও ভৌতিক ধর্ম বুলি কও বুঝি পাইছা আর এই যে কাগজৰ পৰা নাও হল আকৌ কাগজখন হল বরফৰ পৰা পানি হল হয় না এই যে ইহঁতৰ ধর্মবোৰ সলনি হল যেনেকুৱা কাগজৰ আকাৰ আকৃতিটো গৈ সেই চাৰিকণীয়া নাই আৰু বেলেগ এটা নাও হৈ গ'ল বা লাৰু এটা হৈ গ'ল সলনি হ'ল নে নাই সলনি হ'ল বৰফটো পানী হৈ গ'ল সলনি হ'ল নে নাই সলনি হ'ল হয় না এই যে ভৌতিক ধৰ্মবোৰ সলনি হয় ইয়াক আমি ভৌতিক পৰিৱৰ্তন বুলি কওঁ কি কওঁ ভৌতিক পৰিৱৰ্তন ঠিক আছে ইয়াত কিন্তু আমি আরও বস্তু দেখা পাওঁ বা পাইছো কি নাওখনৰ পৰা আকৌ কাগজখন হৈছিল কাগজৰ পৰা নাও হৈছিল হয় না হৈছিল নে নাই হৈছিল এতিয়া এই যে আমি দেখিছো কাগজৰ পৰা নাও হল নাওৰ পৰা কাগজ হল হয় না আমি দেখিছো এইটো হয় না ইয়াৰ পৰা আমি কি ক'ব পাৰো যে এই ভৌতিক পৰিৱৰ্তনটো সাধারণতে উভয়মুখী বুঝিছা সাধারণতে উভয়মুখী মানে কাগজৰ পৰা নাও হল আকৌ নাওখনৰ পৰা আমি কাগজখন ঘূৰাই পালো হয় না ঠিক বৰফৰ পৰা পানী হৈছে আমি দেখিছো আকৌ পানীখিনি চেঁচা কৰিলে তোমালোকে ক'ব পাৰা বা জানা চেঁচা কৰিলে এইটো আকৌ গোটা হ'ব হয় না পৰিৱৰ্তন হৈছে কিন্তু আকৌ এইটো আগৰ দরে হব পারে এই কারণে এইটু কি কয় উভয়মুখী বলে কয় আরও এটা বস্তু দেখিছো যেতিয়া কাগজখনের পর আমি নাও বনালো এই কি নাওই হয়ে থাকিল নাকি সেখান আর কাগজখন আমি পাইছিলো নে নাই পাইছিল তার মানে এইটু স্থায়ীভাবে নাও বনাব পারা নাই পানির পর বরফ হয়েছে আকৌ বরফখিনি সাধারণ উষ্ণতা আহিলে সি আকৌ পানি হয়ে যায় হয় না তাহলে স্থায়ীভাবে বরফটো নহয় এটু আকৌ গলি পানি আর পানির এই যেটু ধর্ম এটু একই থাকে হয় না গতি নতুন বস্তু তাত কোনো তৈয়ার হওয়া নাই হয় গতি আমি এই বস্তু দুটাও দেখা পালো এটা দেখিলো কি সাধারণতে এই উভয়মুখী হয় আর আর নতুন বস্তুর সৃষ্টি নহয় বুঝি পাইছা তেতিয়াহলে আমি পদার্থর এটা পরিবর্তনের কথা গম পালো পদার্থর ধর্মর কথা গম পালো
হয় না, পদার্থৰ কিছুমান ধৰ্ম থাকে, যেনে আকাৰ আকৃতি ৰং অৱস্থা, হয় না, এইবিলাক পদাৰ্থৰ ধৰ্ম। আৰু এই ধৰ্মবোৰ সলনি হ'লে ইয়াক আমি কম ভৌতিক পৰিৱৰ্তন। হয়, আৰু এই ভৌতিক পৰিৱৰ্তনত আমি দুটা বস্তু দেখিছোঁ। এটা হ'ল সাধাৰণতে ই উভয়মুখী হয় আৰু নতুন বস্তুৰ সৃষ্টি নকৰে। এই দুটা বস্তু আমি দেখিলোঁ। তেতিয়াহ'লে আমি পদাৰ্থৰ এটা ধৰ্মৰ বিষয়ে অৰ্থাৎ এটা পৰিৱৰ্তন তাৰ বিষয়ে আমি বুজিম।